প্ৰতিভা কেতিয়াও লুকাই নাথাকে। প্ৰতিভা বিকাশৰ বাবে লাগিব উপযুক্ত পৰিকল্পনা, লাগিব সময় উপযোগী পৰিৱেশ। আমি কব ওলাইছো ৰাজ্যৰ ক্ৰীড়া প্ৰতিভাৰ কথা। গাঁৱৰ বোকাপানী গছকিৰ প্ৰতিভা কেনেকৈ ওলাই আহিব, এয়া কিছু খেলপথাৰৰ দৃশ্য আৰু এয়া কিছু খেলুৱৈ। এইসকলৰ বাবে ৰাজ্যৰ ক্ৰীড়া বিভাগে তথা অসম অলিম্পিক সন্থাই কি কৰিছে, কেইবাটাও প্ৰশ্ন লৈ আমি কাক চাপিলো অসম অলিম্পিক সন্থাৰ কাষত। খেল আৰু খেলুৱৈৰ সম্পৰ্ক আনে খেলপথাৰে, কিন্তু খেলপথাৰৰ বাবে কি কৰিছে ৰাজ্য চৰকাৰে? প্ৰথম পৰ্যায়ত 500খন ফুটবল খেলপথাৰ 500খন পঞ্চায়তত 20 লাখ টকাকৈ আমি আবণ্টন দিছোঁ, য'ত আপুনি কোৱাৰ দৰে তাত বাউণ্ডেৰী ৱাল হ'ব, বয়জ এণ্ড গাৰ্লছ টয়লেট হ'ব, ৰানিং ৱাটাৰ হ'ব, ড্ৰেইন হ'ব। গতিকে আন্তঃৰাষ্ট্ৰীয় মানদণ্ডৰ নহ'লেও অন্ততঃ আমি যাতে প্লে'ফিল্ড অফ ইণ্ডিয়া, যিটো অৰ্গেনাইজেশ্যনে ৰিকমেণ্ড কৰে, প্লে'ফিল্ড ইণ্ডিয়াৰ আমি ৰিকমেণ্ডেশ্যন মতে 500খন খেলপথাৰ আমি তৈয়াৰ কৰি আছোঁ, আৰু অহা 5 বছৰত অসমৰ প্ৰত্যেকখন গাঁও পঞ্চায়তত এনেকুৱাকৈ এখন খেলপথাৰ নিৰ্মাণ হ'ব। যিটো কথা আপুনি ক'লে যে পানী জমা হৈ যায়, গৰু ছাগলী উঠে, তাৰ পৰা সকলো পৰা বাৰণ হ'ব। ৰাজ্যৰ অতি ভিতৰুৱা অঞ্চলৰ পৰা খেলুৱৈসকলক কেনেকৈ উলিয়াই আনিব, আমাৰ পূৰ্ণগতিত তাৰ কাৰণে কাম চলি আছে। ইতিমধ্যে চৰকাৰে অসম অলিম্পিক সন্থাৰ সৈতে যোগাযোগৰ বাজেটৰ প্ৰভিজন কৰিছে ইয়াৰ কাৰণে। আৰু এই যে মই ক'লোঁ আপোনাৰ গাঁও পঞ্চায়তত বিভিন্ন এজ কেটেগৰী, মানে আপোনাৰ আণ্ডাৰ 14, আণ্ডাৰ 17, আণ্ডাৰ 20, ছিনিয়ৰ আৰু আমি ভেটাৰনকো খেলুৱাম। তাৰমানে একেদিনাই অসমত আমি যিটো টাৰ্গেট লৈছোঁ, একেদিনাই অসমত প্ৰায় 15 লাখ লোকে খেলিব এটা দিনত। এইটো এটা ভাইব্ৰেশ্যন সৃষ্টি হ'ব আৰু প্ৰতিবছৰে এইটো হ'ব। গতিকে তৃণমূল পৰ্যায়ৰ পৰা এই আণ্ডাৰ 14, আণ্ডাৰ 17ৰ মই যিটো কথা ক'লোঁ, আণ্ডাৰ 20, তাৰ পৰাই প্ৰতিভাসমূহ ওলাব। কিয় অভিলেখ হ'ব ৰাজ্যৰ ক্ৰীড়া জগতত? মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যি এক পৰিকল্পনা তেখেতৰ গ্ৰাছৰুট অলিম্পিক, আৰু একেদিনাই হয়তো ইমান খেলুৱৈয়ে ভাৰতবৰ্ষৰ কোনো ঠাইত আজিলৈকে খেলা নাই। 15 লাখ আমি টাৰ্গেট কৰিছোঁ, তাতকৈ বাঢ়িব পাৰে। গতিকে এইটো এটা অভিলেখ হ'ব, আপোনালোকে দেখা পাব যে এই বৰ্ষৰ শেষৰ ফাললৈ আমি প্ৰতিযোগিতাখন আমি অনুষ্ঠিত কৰিম। কৰোনাৰ সময়ত কেনেদৰে আগবাঢ়িব ৰাজ্যৰ ক্ৰীড়া বিভাগ? যে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি এথলেটিক্স কি ধৰণে কৰিব পৰা যায়, অন্তত 4টা বা 5টা আমি ডিচিপ্লিনত যদি এদিনীয়াকৈ ৰাজ্যিক পৰ্যায়ত, ধৰি লওক 100 মিটাৰ 200 মিটাৰ 400 মিটাৰ দৌৰ, জেভলিন আৰু ডিছকাছ প্ৰাইজ মানি প্ৰথম অৱস্থাত। এতিয়া ধৰি লওক আমাৰ ছাই ফিল্ডখন আমাৰ খালী হৈ পৰি আছে, আমি তাত যদি এই প্ৰতিযোগিতা আমি পাতোঁ, প্ৰথম খেলুৱৈসকলক উৎসাহিত কৰিবৰ বাবে আমি যদি প্ৰাইজ মানি এটা যদি ছিলেকশ্যন লেভেল কৰি আমি যদি পাতোঁ, তেতিয়াহ'লে তেওঁলোক আহিব। আৰ্থিক দৈন্যতাত ভোগা খেলুৱৈৰ কি হ'ব? আৰু ইয়াৰ পূৰ্বে যিসকল আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ বা ৰাষ্ট্ৰীয় খেলুৱৈ যিসকল আৰ্থিক দৈন্যতাত ভুগিছে, ইয়াৰ প্ৰধান দায়িত্ব ল'ব লাগিব সেই ক্ৰীড়া সন্থাসমূহে, তাৰ তথ্য চৰকাৰক দাখিল কৰিব লাগিব। এই চৰকাৰখন ক্ৰীড়াপ্ৰেমী চৰকাৰ, পূৰ্বে কোনো চৰকাৰ দিনত ক্ৰীড়া বিষয়টোক ইমান প্ৰায়ৰিটি দিয়া হোৱা নাছিল, আগভাগ দিয়া হোৱা নাছিল। আশা এটাই, ৰাজ্যৰ প্ৰতিভাই পাওক প্ৰতিভা বিকাশৰ সুস্পষ্ট পথ, যাৰ জৰিয়তে উজ্বলিব অসম, জিলিকিব অসম। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰণৱ দাসৰ সহযোগত হিমাদ্ৰী ৰেখা ভৰালী, ঈশান নিউজ।